বন্ধুহঁত, সবচে কষ্টকৰ হৈছে জীৱনটো। জীৱনটো গঢ় দিওঁতে বহুত বেছি কষ্ট হয়। তো আপোনালোকক মই এইকাৰণে কৈছোঁ যে চাওক, তৰকাৰী বনাওঁতেও বেছি টাইম নালাগে বা বেছি সময় নালাগে বা বেছি কষ্ট নহয়, কিন্তু জীৱনটো যেতিয়া গঢ় দিব লাগিব না, তো বহুত বেছি কষ্ট হয়। তো কেতিয়াবা সকলোৰে মনৰ এনেকুৱা হৈ যাইছে যে মই এই দুনিয়াখনক কিয় আহিছিলোঁ, তে মই যাওঁৱে নেকি ইয়াৰ পৰা আঁতৰি। তো মই তাৰে আগত মই এটা কথা কওঁ, চাওক আপোনালোকে এনেকুৱাকৈ ভাবিব কিন্তু চাই চিতিহে, ভাল মগজুৰে চিন্তা চৰ্চা কৰিহে আপোনালোকে এইবিলাক ডিচিশ্যন ল'ব। চাওক, লগতে আপুনি ভুল কৰাৰ আগতে ভুলটো বেছি কাৰ হৈছে আপোনালোকে নিজে চাওক। চাওক ভুলটো বেছি আপোনাৰ হৈছে। চাওক ল'ৰা ধৰি লওক, ল'ৰা 30 বছৰ হ'লে বিয়া পাতিব লাগিব, ছোৱালী 21 বছৰৰ পিছত বিয়া দিব লাগিব। তো এনেকুৱা ধৰণৰ টেনশ্যন থাকে। চাওক বিয়াৰ যিটো যেতিয়া বিয়া হ'ব, যেতিয়া ভাল পোৱা যায়নে এজনে সিজনক, চব ভাল পোৱাৰ আগত আপোনালোকে চাই লওক যে মই নিব পাৰিমনে, মই যিকোনো কাম কৰিব পাৰিমনে নিয়াৰ পিছত। মই সেইকাৰণে মই কওঁ যে ভালকৈ জীৱনটো ভালকৈ ইচ্ছা পলে জি লওক, মানে ইয়াৰ আপোনালোকে জীয়াই লওক। মানে মই আৰু কৰিবলগা একো নাই, মানে মই চব কৰিছোঁ জীৱনত। তো এনেকুৱাকৈ কৰি পেলাইহে ভালকৈ আগলৈ ডিচিশ্যনখিনি লৈ যাওক। চাওক এইটো নহয় যে আপোনালোকে 17 বছৰতে বিয়া পাতিব বা এনেকুৱা কৰিব বা যিকোনো কাম কৰিব। তো যেতিয়া অহাৰ পিছত তাৰে পিছৰখিনি চিন্তা কৰক। তো এনেকুৱাকৈ বহুত ল'ৰা ছোৱালী হৈ গৈছে, মানে ধ্বংস হৈ গৈছে। তো বহুত ল'ৰা ছোৱালীৰ মাক বাপেকো বুজি নাপায়। চাওক ভালপোৱাটো একো ডাঙৰ কথা নহয়, কিন্তু মাক বাপেকৰ ওপৰতহে নিৰ্ভৰ। আৰু তেওঁলোকে যদি গাইড দিয়ে না, তো ভালপোৱাটো থাকিয়ে যাব, সকলো গোটেইখিনি কাম হ'ব। তো সোনকালে বিয়াৰ দৰে এনেকুৱা বস্তু সিদ্ধান্ত ল'লে এনেকুৱা ডাঙৰ। চাওক বিয়া বস্তুটো এনেকুৱা নহয় যে সৰু শব্দটো সৰু হ'ব পাৰে, কিন্তু যিটো ডাঙৰ না, যিটো ছিষ্টেমটো ডাঙৰ না, যিটো ইছ্যু এটা, তো এই বস্তুটো বহুত বেছি ডাঙৰ হয়। তো আপোনালোকক মই কওঁ যে এইবিলাক কৰাৰ আগতে বহুতবাৰ ভাবক, বহুত চিন্তা কৰক, লগতে নিজৰ জীৱনটো জীয়াই লওক। চক যি নাখাব লগা আছে সেইখিনি বস্তু হওক, চাওক মই কোৱা নাই যে মদ খাব কোৱা নাই, যিখিনি মানে যিখিনি বস্তু খাই পোৱা নাই আৰু আপুনি সেইখিনি বস্তু হওক, কিন্তু মই মদ খোৱাৰ কথা কোৱা নাই দেই, আপোনালোকে ভুল নুবুজিব। কাৰণ মদ খোৱা কথাও হ'ব পাৰে, বা কিছুমানে ভাবিব পাৰে যে মদ খোৱাৰ কথাও কৈছে খাই লওক। তো এনেকুৱাকৈ কোৱা নাই, কাৰণ মই কৈছোঁ যে আপোনালোকে যিটো বস্তু কৰি পোৱা নাই, যিটো বস্তু কৰা নাই, যিটো বস্তু কৰিবলৈ বিচাৰিছে সেইটো বস্তু কৰি লওক। চক লগতে নিজৰ জীৱনটো গঢ় লৈ উঠক। লগে লগে ইমান স্পীডত চব কাম একেলগে কৰি মানে কৰাটো বহুত জটিল হৈ পৰে। তো কেতিয়াবা সেইকাৰণে কিছুমান ল'ৰা ছোৱালী এনেকুৱা হয় যে মৰি যায়, এনেকুৱা আত্মহত্যা কৰে। তো সেইকাৰণে নিজেহে গঢ়টো লওক, কাৰণ আপোনাক বেলেগে নাহে। বেলেগে আপোনালোক আহিলেও আপুনি এইটো কথা ভাবিব নালাগে যে ইজনে বচাব ইজনে বেচাব। আপুনি কিবা এটা হ'লে আপুনি নিজে নিজক কেনেকৈ বচাব, তো সেইটোৱে বহুত বেছি দরকার, বহুত চিন্তা কৰিব লগা দরকার। তো মই আপোনালোকক এইকাৰণে কৈছো যে আৰু আপোনালোকে ভুল নুবুজিব মই এইখিনি কোৱাৰ কাৰণে। আপোনালোকে এই মই কথা কোৱাখিনি ভুল নে বেয়া আপোনালোকে নিজে ভাবি লওক। সকলোখিনি চিন্তা চৰ্চা কৰিহে জীৱনটো আগবাঢ়ি লৈ যাওক। চক জীৱনটো গঢ়াৰ কাৰণে বহুত বহুত কষ্ট হয়, কাৰণ মই নিজে গম পাইছোঁ। তো আপোনালোককো কৈছোঁ, আপোনালোকক মই এইকাৰণে কৈছোঁ, চক সকলোৱে মানে ভাবে যে এওঁৰ কি ইয়াৰ কি হৈ আছে, এইটো কৰিলে মই বেয়া হ'ব নেকি। সেইকাৰণে মই কৈছোঁ যে আপোনালোকক কৈছোঁ যে এইটো কৰিলে এনেকুৱা কৰক, এনেকুৱা কৰক। চক কৰাটো আপোনালোকৰ কাম। আৰু মই লগতে আৰু এবাৰ কওঁ যে চক বেলেগে যিকোনো কাম কৰি দিয়াৰ কাৰণে ৰখি থাকিব নালাগে। আপুনি যদি পাৰে আপুনি নিজৰ ইচ্ছামতে কৰক, নিজৰ শৰীৰৰ বলেদি কৰক। তো বেলেগলৈ বাট চাই থাকি আপোনাৰ লাভ নাই। আৰু লগতে মই এইখিনি কথাই কওঁ, কেইটামান বছৰৰ পিছত এনেও সকলোৱে গুচি যাব। তো আপোনালোকক কওঁ যে নিজৰ জীৱনটো প্ৰথমতে জীয়াই লওক, যি কৰিব লগা আছে তাকে কৰক। তো এনেকৈ আগুৱাই লৈ যাওক, বাকী যি হ'ব লাগে হ'ব লগা আছে সেইটো হৈ যাব। ধন্যবাদ। আৰু মোৰ ভিডিঅ'বিলাক যদি চাই ভাল পাইছে, তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।